আচ্ছা নিজে ওইটা শব্দ নলগাকে ধুই থাক পাতৰ মানুহে গম নাপায় নহয় নিজে যে বাচনহে ধুইছা না চোতালহে আছে না কাপোৰহে ধুইছা নিজে কি ইটাহে কেৰাহী ধুইছা নেকি কি ইটাহে কেৰাহী ধুইছা নেকি এইবাৰ দেখো কিবা চাবা নৰা কৈছে কিহত ধৰি ভাত কেতিয়া বনাবি 9টা 10টা বাজি গেল কেৰাহীকে ধুই আছা লেতেৰা কেৰাহীত কেনেকৈ বনাম কৈছো বাৰু কি কৰি থৈ দিছা হেনকে চাহ বহি থৈ এটা কেৰাহী ধুই আছা হে চাহো খাব লৈছো কি চাহো খাওঁৱে প্ৰথমতে চাহ এটাই হ'ব লাগে তাৰপিছতহে কেৰাহী ধুব লাগে একেলগে দুটা কৰিব খুজিছো মই এই গেছজোপা আনি যাই আছে নে নাই খান পিঁয়াজৰ বাকলি চাকালি ক'ত পেলাইছা ভাই নিজৰ একোৱে হেৰি নাই নে কম চম তইতো কৰিব পাৰিলি হয় মই আহি পাইছো এই কাপোৰৰ সলনি আহিয়ে মই এনেকৈ লাগি আছো কেৰাহী দিছো তাতে গেছ এনেকে জ্বলি আছে গেছজোপা আনে পুৰা যোৱা নাই হে কেৰাহী ধুমে নধুম কৈছো কেৰাহীও ধুব লাগিব চাহো বহাব লাগিব কেৰাহী এতিয়া ধুই আছো চাহ ইফালে বহি আছো তাতে ধৰ চাহপাত চানি দিব লগা হ'ল কি কৰবি পানী উতলি আছে তেতিয়া তই বনাব লাগে গম পাইছা নাই কেৰাহীত দেখো চাবোন দিয়া নাই আকা কি পিছে বেছিকে চাবোন দি অলপমান ফেন উঠাই দি ফেন উঠাই দি ধুই থকা বস্তুটো দাই ৰবা মই এতিয়া মই মাইৰ ঘৰত গেলি কিনকে বস্তু ৰান্ধি খাবি হে শিক্ষা কৰবা দিছো মই সেইকাৰণে হ'ল বুলি এতিয়া আহি পাওঁলে মানুহে শিক্ষা নহয় এইটো শিক্ষা বুলি নকওঁ ইয়াৰ মই মাইৰ ঘৰত দুদিনমান থাকাকে যাম তেতিয়া কি কৰবি নিজে তো কৰিব লাগিব তেতিয়া কচা কাম হোৱাই নাই হৈছে দে সোনকাল কৰ ভোক লাগছি মোৰ চাহে ভাতে একেলগে হ'বহান পাইছো মই চাহ নাখাওঁ দে আৰু ভাতকে খাওঁ পিছে চাহ নিজেহে জানা মই চাহ খাওঁ দে হ'ব দে পিছে সোনকাল কৰ মই বহো যায় কিবা এটা কৰি লওঁ বুলি কৈছো বহো বুলি ক'লে হ'ব নাই প্ৰেক্টিচ কৰে প্ৰেক্টিচ কৰ নহয় প্ৰেক্টিচ কৰ মই অলপমান বহো সুধা ভাতটো বনাইলো বেলেগ দিছে আৰু এইমাহ বাচন ধুই কিবা ধুই এনেকৈ নৰি নহয় একদিন হেই প্ৰেক্টিছে একদিন আৰু অলপমান চাবোন নাৰাখি কেৰাহীটোত নাৰাখি আৰু অলপমান চাবোন থবাও নাজানা নেকি বাচনখিনি ধুই আছো মানে সেয়া চকচকীয়া হ'ব এতিয়া চাবোন দিছো তাতে আৰু কেৰাহীটোত ভালকে চাবোন দি এইবিলাক পিঁয়াজৰ বাকলি ৰাম কৃষ্ণ চাফ লাগা বুলি ক'লে চাবোন লাগা বুলি ক'বি তাৰপিছত আৰু ক'বি ভালকে ধুলিয়ে হ'ল ভালকে ধুব লাগে কেৰাহীত ভালকে চাবোন তাবোন দিব লাগে তেতিয়াহে তে পানী দিব লাগিব নেকি হা কেন মাত বোল নেদে দেখোন হেৰি কৰচোন তই যাচোন যা মই বহো যায় যা বহি যা নিজে পিছে হেৰি চাহখিনি ইতে দিবি নে দেৰিকে দিবি দিম যা সোনকাল কৰ মাত্ৰ ভালকে ধুবি বাচনখিনি চাবোন তাবোন লাগি থাকিব নিদিবি আকৌ চাবোনো বেছিকৈ দি বুলি কয় আকৌ চাবোন লাগি থাকিব নিদিবি ভালকে পিহি ধুবি চাবোন বেছিকৈ দিলে চাবোন লাগি থাকিবি পিহি ধুবি সেইকাৰণে বাচন ধোৱা তই ধুব লাগে এতিয়া মই হেৰি আহি পাইছোঁ ডিউটিৰ পৰা আহি পালোঁ এয়া লাৰি নেৰাখিয়া বাচন খা লাৰি নেৰাখিয়া সেনকে শব্দ ওলাবাই বাচন ধুলি কিয় দেখা পাবা দিবি কোনোবা আহিলি মই নিজে ওলাই যাম কেনেকৈ নকবি তাৰপিছত বাহিৰলৈ গ'লে যে খতম বাচন মাজি থকা শুনক তাৰপিছত কোনে বাচন ধুই আছে আমাক তেওঁ বুলি ক'লে হ'ল মোৰ নাক কাটা গ'লে বাচন ধুলি নাক কাটা যায় নেকি চবৰ মুনিয়ে ঘৰত বাচন ধুই বাহি চোতাল সাৰি শব্দ নোলোৱাকৈ কৰে গম পাইছা নিজে এতিয়া শব্দ নোলোৱাকৈ ধুই থাক পাতৰ মানুহে গম নাপায় নহয় নিজে যে বাচনহে ধুইছা না চোতালহে আছে না কাপোৰহে ধুইছা চুবাৰ চব মানুহৰে মুনিগিলাকে কাম কৰে গম পাইছা সেইখিনি আকৌ বেলেগে কাম কৰে বুলি কিন্তু মনে আছে নাই দে দেখা আমি দেখো নহয় নিজে নকৰা যি সেইকাৰণে কাম কৰিব লগাই দিছো চাবোন তাবোন একো লাগবা নিদিবি মাত্ৰ থাকবা নিদিবি এইয়া চাহ একেবাৰে তাতে হেৰি হৈ আছে দেহি ময়ে লাগবা লাগব দে ময়ে লাগো দে এতিয়া